এতিয়া ৰুমালী যে ফুটবাৰী ধুমুহা বতাহ চাই লওঁ। আগত যি ঢৌপৃষ্ঠ হৈ আছে তাৰ প্ৰভাৱ অসমতো মৰিগাঁও জিলাত ইয়াত পৰি আছে। এনেকৈ গোটেই নিশাটো এনেকৈ বতাহ মাৰি আছে চাই লওক। সাগৰ পৃষ্ঠত যি ঢৌ বতাহ ধুমুহা হৈ আছে তাৰ প্ৰভাৱ অসমৰ মৰিগাঁও জিলাতো এনেধৰণে মানে মৰিগাঁও জিলাৰ সাতগাঁৱৰ দৃশ্য দেখায়। সাতগাঁৱৰ দৃশ্য এনেকৈ গোটেই নিশাটো বৰ্তমান এতিয়াই 8টা বাজু 28 তাৰিখৰ পুৱা 8টা আন্তঃৰাষ্ট্ৰীয় ৰাজনৈতিক সংগীত সন্মিলনত যোগ দিবলৈ ধুমুহাৰ গতি মোৰ সকলোৰে মানিবলৈ পৰা যায় ঘূৰ্ণি বতাহে বিচাৰি নাপালে মোৰ সঁচা পৰিচয় মোৰ ঘৰকে গগনে গগনে আনে বান শ্ৰাৱণৰ বিৰহে পৱনে পৱনে আনে বান শ্ৰাৱণৰ মোৰ ঘৰকে গগনে গগনে আনে বান শ্ৰাৱণৰ মোৰ বিৰহে পৱনে পৱনে আনে বান শ্ৰাৱণৰ গগনে গগনে পৱনে পৱনে মোৰ মাথো পৰিচয় গগনে গগনে পৱনে পৱনে মোৰ মাথো পৰিচয় কান্দোনে মোৰ সাগৰে সাগৰে আনে নৱ যৌৱন যৌৱনে মোৰ জীৱনে জীৱনে কান্দে সত মোৰ মন ঘূৰ্ণি বতাহে বিচাৰি নাপালে মোৰ সঁচা পৰিচয় মোৰ মৰু তীৰ্থ জল পাই হেৰুৱাৰ নিশ্বাস মোৰ তীৰ্থৰ অতল নোপোৱা পোৱাৰ আকাশ মোৰ মৰু তীৰ্থ জল পাই হেৰুৱাৰ নিশ্বাস মোৰ তীৰ্থৰ অতল মৰু তীৰ্থৰ কাষে তীৰ্থ মোৰ মাথো মোৰ মাথো ঘূৰ্ণি বতাহে বিচাৰি নাপালে মোৰ সঁচা পৰিচয় ধুমুহাৰ গতি মোৰ সকলোৰে মানিবলৈ পৰা যায় এনেকৈ গোটেই নিশাটো এনেইটোৱে দৃশ্য মৰিগাঁও জিলাৰ কাছদা সাতগাঁও অঞ্চলত এইটোৱে দৃশ্য আমি মানে গোটেই ৰাতিটো মুখামুখি হৈ আছোঁ বুজিছেনে আৰু যদি য'ত মানে ডাঙৰ ডাঙৰ গছ আছে তেনেকুৱাবিলাক জেগাতো আপোনাৰ কিমান গছ বাগৰিছে মানে হিচাপ নাই সাগৰত যি ঢৌ মাৰি আছে বতাহ সেই বতাহৰ ঢল অসমৰ মৰিগাঁও জিলা কাছদা সাতগাঁও দৃশ্য দেখাই আছে।